हेलो फ्रेंड्स की खबर आपनालोकर आशा करिसु भाले आछे घरत कुमुरा गछ एडा लागिसिले आरु ताक लागि आछिले ता जाली कुमुरा तो जाली कुमुराটো काटि आनिलु आरु माक कलो जे जाली कुमुराটো दि किबा एटा खाओ तो मा एटा रेसिपि शिकाइ दिले जाली कुमुरार होते मासर टेंगा आंजा तो भाबिलो आपनालोकर लगतो रेसिपिটো शेयर करू जेहेतु जाली कुमुरार आंजा खूब धुनिया হয় খাবলৈ কিন্তু बहुते बेलेग बेलेग धरणे बनाय किन्तु माया जी जितु रेसिपि मुख शिकाले हे रेसिपिটো মই आपनालोকৰ লগত शेयर কৰি আছো कुमुराটো बाकली एरुৱাই ললো লৈ এনেকে মিহি মিহিকে कुमुराটো কাটি লব जिमान मिहि হয় মাই কৈছে হিমান ধুনিয়া হয় আঞ্জাখন গতিকে মই মিহি মিহিকে কাটিবলৈ চেষ্টা কৰি আছো আৰু कुमुरा আঞ্জাখন বনাবৰ কাৰণে লাগিব মাছ তো মই ৰৌ মাছ লৈ আহিছিলো আৰু ৰৌ মাছৰ 2 পিস লম কাৰণ আমি মানুহ দুজনে হয় গতিকে 2 পিস মাছ ললো আপোনালোকৰ যেজন মানুহ থাকে সেই হিচাপে আপোনালোকে মাছ লব আৰু এতিয়া মাছত দিলো মই নিমখ আৰু হালধি এ দেখিছে নিমখ আৰু হালধি দি পেলাই মই হাতেৰে খুব ধুনিয়াকে মাছটো মিলাই ললো এতিয়া গেছত বহাই দিলো কেৰাহী আৰু লগত দিছো তেল কেৰাহী গৰম হৈছে আৰু এটা তেল গৰম হলে এনে ধৰণে কেৰাহীটো এবাৰ ঘূৰাই লব নহলে মাছটো কেৰাহীত লাগি যোৱাৰ চান্স থাকে এতিয়া মাছটো বহাই দিলো তেলত আৰু অলপ টাইম ফ্ৰাই কৰিম অলপ ভালকে ফ্ৰাই কৰিম যাতে আঞ্জাত ভাঙি না যায় গতিকে আমি আপোনালোকক দেখুৱাই আছো আৰু মাছটো ফ্ৰাই কৰি লওঁ আৰু এতিয়া মাছটো অলমোস্ট ফ্ৰাই হৈ গৈছে গতিকে এটা নমাই থম আৰু আপোনালোকক মই দেখুৱাই লওঁ আঞ্জাখনৰ কাৰণে কি কি লাগিব কাটা পিয়াজ পাঁচফোৰণ অলপমান আৰু দুটা কেঁচা জলকীয়া আপুনি এটাও দিব পাৰে আৰু এতিয়া মই মাছখিনি নমাই ললো আৰু এতিয়া সেইখিনি তেলতে মই পাঁচফোৰণ আৰু কেঁচা জলকীয়া বহাই দিলো দি অকমান লৰাই তাৰ পিছত মই পিয়াজখিনি দি দিম যিখিনি পিয়াজ মই কাটি থৈছিলো या देखिसे मैं लৰাই दिसु एकदम सिम्पल হয় আপোনালোকে বনাবলে বহুত সহজ আৰু খাবলে খুব ধুনিয়া হয় এতিয়া মই কাটি থোৱা কুমুৰাখিনি বহাই দিলো আৰু কুমুৰাখিনি লৰাই দিম হালকৈ লৰাই দিম কুমুৰাৰ পৰা এটা পানী উলাব সেই পানীটো নুলুৱালৈকে আমি ভাজি থাকিম এতিয়া মই তাত দিলো হালধি অলপমান নিমখ অলপমান আৰু এতিয়া মই কুমুৰাখিনি আকৌ লৰাই দিম আৰু ইয়া দেখিছে ভালকে লৰাই দিয়াৰ পিছত কুমুৰাই পানী এৰা স্টাৰ্ট কৰিছে মানে কুমুৰাটো গলিবলৈ আৰম্ভ কৰিছে এতিয়া মই ঢাকন মাৰি দিলো আৰু ঢাকন মাৰাৰ পিছত দেখিছে কুমুৰাটো গলি গৈছে আৰু ঠিক এনে ধৰণে খন্তিৰে বা হেতাৰে আপোনালোকে কুমুৰাটো ভাঙি দিব দিয়াৰ পিছত তাতে অলপমান পানী ঢালি দিব পানীটো আপোনালোকে জোখ অনুযায়ী দিব যে কিমানখিনি আঞ্জা আপোনালোকক লাগিব হেতু জালি কুমুৰাৰে টেঙা আঞ্জা বুলি ক'লে ইয়াত আমাৰ নেমুৰ এটা প্ৰয়োজন হ'ব গতিকে মই এটা নেমু লৈ লৈছো আৰু নেমুটো এতিয়া মই আঞ্জাখন ঢাকন খুলি দেখিলো যে আঞ্জাখন অলমোস্ট উতল আহিছে আৰু উতল অহাৰ লগে লগে মই এতিয়া আঞ্জাখনত মাছ 2 পিস দি দিম আৰু মাছ 2 পিস দি আঞ্জাখন অকমান সময় লৰাই দিম আৰু অকমান সময় ঢাকন মাৰি দিম ঢাকন মাৰাৰ পিছত এতিয়া মই খুলি আপোনালোকক দেখুৱাইছো যে মাছৰ লগত আঞ্জাখন মিলি গৈছে আৰু যেহেতু মই আপোনালোকক কৈছিলো যে নেমুৰ দৰকাৰ হ'ব এতিয়া মই নেমু এচিটা দিছো টেঙাটো আপোনালোকে নিজে জোখ কৰি ল'ব কাৰণ টেঙা কোনোবাই বেছি খায় কোনোবাই কম খায় গতিকে গৰমৰ দিনত এই আঞ্জাটো খালে আপোনালোকে খুব ভাল পাব এবাৰ ট্ৰাই কৰি চাব এই ৰেচিপিটো আৰু মাছৰ লগত এতিয়া জুলখন শুকাই আহিছে গতিকে এটা নিমখটো টেষ্ট কৰি আঞ্জাখন নমাই পেলাই আপোনালোকে ভাতৰ সৈতে খাব পাৰিব গতিকে মাই শিকোৱা ৰেচিপিটো আপোনালোকে চাই কেনেকুৱা পালে কমেন্ট কৰি জনাবলৈ নাপাহৰিব চাই থাকিব চৈতন্য ব্লগছ আপোনালোকৰ বাবে নতুন নতুন ভিডিঅ' লৈ আহিম আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো আজিৰ কাৰণে লৈছো বিদায়